হে গাইছ ৱ ৱেলকাম আকৌ এটা ভিডিঅ'ত ত' আজি মই চন্দ্ৰায়ান বিষয়লৈ ক'বলৈ চেষ্টা কৰিম মই যি জানো আপোনালোক বুজাবলৈ চেষ্টা কৰিম আপোনালোকে বুজি লওক কি চন্দ্ৰায়ন থ্ৰী ত' চন্দ্ৰায়ন থ্ৰী আমাৰ এটা মিছন হয় যিহেতু চন্দ্ৰত পঠিয়াই আহিছে ইজৰ' ইজৰ' ডাইৰেক্টৰ ছাইণ্টিষ্টসকলে পঠিয়াই আহিছে চন্দ্ৰটো চন্দ্ৰত পঠুৱাই আহিছে চন্দ্ৰায়ন থ্ৰী ত' চন্দ্ৰায়ন থ্ৰীটো আমাক কৈছে সন্ধিয়া ছয়টা চাৰি বজাত ছয়টা চাৰি বজাত লেণ্ড কৰিব আৰু লেণ্ড লেণ্ড কৰাৰ দুই ঘণ্টাৰ আগতে আপোনালোকক জনাই দিব যে লেণ্ডটো কৰিব পাৰিব নে নোৱাৰে লেণ্ড যদি কৰিব নোৱাৰে সেইটো জনাই দিব দুই ঘণ্টাৰ আগতে এতিয়া ছয়টা চাৰিটাৰ আগত লেণ্ড কৰিব চাৰিটা বজাতে আপোনালোকক জনাই দিব আৰু একৰ্ডিং টু ইজৰ' ডাইৰেক্টৰ চাইণ্টিছৰ মতে ইজৰ' ডাইৰেক্টৰ চাইণ্টিছে কৈছে যে ইজৰ' ডাইৰেক্টৰ চাইণ্টিষ্টে কৈছে যে কিবা কাৰণত যদি আজি আমি আজি যদি লেণ্ড কৰিব নোৱাৰে চানদ্ৰায়ন থ্ৰী টু চন্দ্ৰত চানদ্ৰায়ন থ্ৰী টু চন্দ্ৰত যদি কিবা কাৰণত আজি লেণ্ড কৰিব নোৱাৰে সাতাইছ আগষ্টলৈকে প'ষ্টমৰ্ণ কৰি দিয়া হ'ব আৰু যদি সাতাইছ আগষ্টতো নোৱাৰে আৰু পিছুৱাই দিব মুঠতে এতিয়া অলপ ভালকৈ কৰিব ৰিক্স নলয় গতিকে আপোনালোকে জানে চান্দ্ৰায়ন টু টু চানদায়ন টু এৰ আগতে আৰু এনেকুৱা পঠাইছিল চানদ্ৰায়ন টু যিটো ফেইল হৈছে আৰু গতিকে চান্দ্ৰায়ন থ্ৰী টু যাতে এনেকুৱা নহয় অলপমান অলপ ভালকৈ আৰু ৰিস্ক নলয় সেইটো এনেকুৱা ভাবি কৰি আপোনালোকে বুজি পাইছেনে নে পোৱা নাই মই বুজি বুজাবলৈ চেষ্টা কৰিছোঁ আৰু আমাৰ ইজৰ' ইজৰো ইজৰ' ডাইৰেক্ট চাইণ্টিষ্টৰ এটা ভিডিঅ' আপোনালোকে চাই লওক অলপ বুজি পাবলৈ ভাল হ'ব আৰু চন্দ্ৰমে য'ত স্থিতি হে উ চবকৈ ধ্যান মাখে হে লগ দুঘণ্টে পেলাই আমি নিৰ্ণয় লংগৈ কি তো আপোনালোকে ভিডিঅ'টো দেখিলে দুই ঘণ্টাৰ আগতে চাৰিটা বজাতে মানে দুখাই দিব লেণ্ড কৰিব পাৰিবনে নোৱাৰিব ভিডিঅ'টো বাৰু বহুত কুইছিল কিন্তু বেছিকৈ ল'ব নোৱাৰি বেছিকৈ ল'লে কপি ৰাইট আহিব ভিডিঅ'ত তো মই এইখিনি দি দিলোঁ যেন আপোনালোকে অলপ বিশ্বাস কৰা অলপ বুজি পায় আৰু কথাটো হ'ল আৰু আমাৰ অসমৰ কথাটো হ'ল অসমত আমাৰ অসমত কি কৈছে অসমৰ বিভাগৰ পৰা নিৰ্দেশনা হৈছে অসম বিভাগৰ পৰা ওম নাথে নিৰ্দেশনা হৈছে যে অসমৰ বিদ্যালয়সকল সকলো খোলা থাকিব লাগিব আৰু লাইভ ষ্ট্ৰীম দেখুৱাব লাগিব চান্দ্ৰায়ণ চান্দ্ৰায়ন থ্ৰী আমাৰ লেনদেন কৰাটো ছয়টা চাৰিটা বজাত যিটো আমি চাৰিটা বজাতে জানিব পাৰিম লেণ্ড কৰিব পাৰিব নে নোৱাৰিব আৰু এইটো সকলো বিদ্যালয় খোলা থাকিব লাইভ ষ্ট্ৰেণ্ট দেখুৱাব এনেকুৱা আমাৰ যেনেকুৱা চানড্ৰ এণ্ড থ্ৰী পঠিয়াইছিল তেনেকুৱা ৰাছিয়াই পঠাইছিল লোনাৰ টুৱেণ্টি ফাইভ যিহেতু ক্ৰাছ হৈছে এতিয়া আমাৰ ভাৰতৰটো কি হয় আপোনালোকে বাৰু প্ৰাৰ্থনা কৰক ভাৰতৰ যেন এটা সফল হয় বিশেষ এটা ডিগ্লেয়াৰ নকৰক কিবা বুজি পালে এটা লাইক কৰি দিব বুজাবলৈ চেষ্টা কৰিলোঁ অলপ অলপ চবাই ভাই জয় শ্ৰীকৃষ্ণ